এতিয়া আমাৰ এই যি আমাৰ অসমত যিখিনি আমাৰ বাল্য বিবাহ হৈ আছে, বাল্য বিবাহৰ ফলত যিখিনি পিছত সৰু ল'ৰা ছোৱালীৰ মাজত বাল্য বিবাহ হৈ হোৱাৰ পিছত মানে যিখিনি কাজিয়া বেচাল হয়, যিখিনি ঘৰত আমি পৰিস্থিতি দেখা পাইছোঁ কিছুমান, আৰু তাৰোপৰি মানে মহিলাবিলাকক যি আজি অধিকাৰৰ পৰা মানে বঞ্চিত হৈ আছোঁ আমি মহিলাবিলাকে, সেইকাৰণে আজি আমি প্ৰতিবাদ লৈছোঁ ইয়াত কেণ্ডেল মাৰ্চৰ জৰিয়তে। তাৰপিছত আমি আমি অধিকাৰ পোৱাৰ কাৰণে আমি আজি এই ৰেলী আৰম্ভ কৰিছোঁ। আমি আমাৰ ইন্দিৰা চি এল এফৰ মডেল ইন্দিৰা চি এল এফৰ জ্বালা ধন্যবাদ আণ্ডাৰত আমি ইয়াৰ পৰা এইটোৱে বাৰ্তা দিব অসমো অসমবাসীক যাতে আমাক মহিলাৰ যিখিনি আমি অধিকাৰৰ প্ৰাপ্য, আমি সেই অধিকাৰ আমাক লাগে। যিখিনি ল'ৰাই কৰিব পাৰে আমি সেইখিনি আমি মহিলাই কৰিব পাৰোঁ। ইয়াৰ পৰা ল'ৰাই যিখিনি আজি ল'ৰাবিলাক বা ডাঙৰ ডাঙৰ মানুহবিলাক যিখিনি ধৰক এৰোপ্লেনৰ পাইলট হৈছে, আমাৰ মহিলাও হৈছে, যিখিনি ল'ৰাই ইনকাম কৰিছে আমাৰ মহিলাও কৰিছে, তদুপৰি আমাৰ মহিলাবিলাকক সদায় আমাক সম অধিকাৰৰ পৰা বঞ্চিত কৰি ৰাখিছে। সেই এই বঞ্চিত আমি মানিব পৰা নাই, আমাক সম অধিকাৰ লাগে, পুৰুষৰ লগতে সমানে আমি আগবাঢ়ি যাব বিচাৰোঁ। আমাৰ মডেল ইন্দিৰা চি এল এফত 25টা ভিঅ' আছে, আৰু 25টা ভিঅ'ৰ আণ্ডাৰত আমাৰ 5,614গৰাকী আমাৰ মেম্বাৰ আছে। এতিয়া আমাৰ এই যি আমাৰ অসমত যিখিনি আমাৰ বাল্য বিবাহ হৈ আছে, বাল্য বিবাহৰ ফলত যিখিনি পিছত সৰু ল'ৰা ছোৱালীৰ মাজত বাল্য বিবাহ হৈ হোৱাৰ পিছত মানে যিখিনি কাজিয়া বেচাল হয়, যিখিনি ঘৰত আমি পৰিস্থিতি দেখা পাইছোঁ কিছুমান, আৰু তাৰোপৰি মানে মহিলাবিলাকক যি আজি অধিকাৰৰ পৰা মানে বঞ্চিত হৈ আছোঁ আমি মহিলাবিলাকে, সেইকাৰণে আজি আমি প্ৰতিবাদ লৈছোঁ ইয়াত কেণ্ডেল মাৰ্চৰ জৰিয়তে। তাৰপিছত আমি আমি অধিকাৰ পোৱাৰ কাৰণে আমি আজি এই ৰেলী আৰম্ভ কৰিছোঁ। আমি আমাৰ ইন্দিৰা চি এল এফৰ মডেল ইন্দিৰা চি এল এফৰ জ্বালা ধন্যবাদ আণ্ডাৰত আমি ইয়াৰ পৰা এইটোৱে বাৰ্তা দিব অসমো অসমবাসীক যাতে আমাক মহিলাৰ যিখিনি আমি অধিকাৰৰ প্ৰাপ্য, আমি সেই অধিকাৰ আমাক লাগে। যিখিনি ল'ৰাই কৰিব পাৰে আমি সেইখিনিও আমি মহিলাই কৰিব পাৰোঁ। ইয়াৰ পৰা ল'ৰাই যিখিনি আজি ল'ৰাবিলাক বা ডাঙৰ ডাঙৰ মানুহবিলাক যিখিনি ধৰক এৰোপ্লেনৰ পাইলট হৈছে, আমাৰ মহিলাও হৈছে, যিখিনি ল'ৰাই ইনকাম কৰিছে আমাৰ মহিলাও কৰিছে, তদুপৰি আমাৰ মহিলাবিলাকক সদায় আমাক সম অধিকাৰৰ পৰা বঞ্চিত কৰি ৰাখিছে। সেই এই বঞ্চিত আমি মানিব পৰা নাই, আমাক সম অধিকাৰ লাগে, পুৰুষৰ লগতে সমানে আমি আগবাঢ়ি যাব বিচাৰোঁ। আমাৰ মডেল ইন্দিৰা চি এল এফত 25টা ভিঅ' আছে, আৰু 25টা ভিঅ'ৰ আণ্ডাৰত আমাৰ 5,614
আছে 1014 গৰাকী আমাৰ মেম্বাৰ আছে।